Hello friends, welcome back to my channel. So friends, প্ৰথমতে signal app to open কৰি লব তাৰপিছত continue কৰিব তাৰপিছত allow কৰি যাব permission বিলাক তাৰপিছত আপোনাৰ phone number টো দিব তাৰপিছত okay কৰিব অলপ টাইম wait কৰিব তাৰপিছত এটা OTP যাব হেতু তাতে নিজে নিজে কপি হৈ যাব যদি কপি নহয় কপি কৰি লবে পেস্ট কৰি দিব অলপ ওয়েট কৰিব তাৰ পিছত এনেকৈ এখন ইন্টাৰফেস খুলিব যত আপুনি আপোনাৰ ফাৰ্স্ট নেম আৰু লাষ্ট নেম দিব তাৰপিছত আৰু অলপ ওয়েট কৰিব তাৰ পিছত এনেকৈ আপোনাৰ সিগনেল এপটো ওপেন হ'ব ঠিক আছে সো ফ্ৰেন্ডস এতিয়া জানিলা হক সিগনেল এপত আপোনালোকে ডাৰ্ক মোড কেনেকৈ অন কৰিব সো তাৰ কাৰণে আপোনালোকে ওপৰত 3 ডটছত ক্লিক কৰিব তাৰপিছত সেটিংছত আহিব সেটিংছৰ আহাৰ পিছত এপিয়াৰেন্সত ক্লিক কৰিব তাত আপোনাৰ তিনটা অপচন পাব যত লিখা থাকিব থিম বুলি তাৰে ট্যাপ কৰিব ট্যাপ কৰাৰ লগে তাতে দুটা অপচন পাব লাইট আৰু ডাৰ্ক সো আপোনালোকে তাতে ডাৰ্কত ক্লিক কৰিব আপোনাৰ ডাৰ্ক মোড অন হৈ যাব সিগনেল এপত